ছয়ত্ৰিশতম জন্ম উৎসৱ ভাগ আমি উলহ মালহে দিনযোৱা কাৰ্যসূচী পালন কৰিবলৈ আয়োজন কৰিলোঁ। ৰাতিপুৱা আমাৰ পাঠ প্ৰসংগ হৈ গৈছে, তাৰপিছতে ধৰ্মধ্বজা উত্তোলন হ'ল, তাৰপিছত বৃক্ষৰোপণ হ'ল, এতিয়া নাম প্ৰসংগ চলি আছে। নাম প্ৰসংগৰ পাছত ঘোষা পাঠ আৰু ব্যাখ্যা অনুষ্ঠান হ'ব, তাৰ পাছতে আমাৰ বিভিন্ন জনগোষ্ঠী নেপালী সম্প্ৰদায়ৰ আৰু অন্য সম্প্ৰদায়ৰ সকলোকে মিলাই আমি এই দিহা নামৰ এক অনুষ্ঠান কৰিছোঁ। আৰু তাৰ পাছত আমি কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ আমি যি মাধৱদেৱৰ ওপৰত লিখিত এটা প্ৰতিযোগিতা আমি এইবাৰ নতুনকৈ কৰিবলৈ খুজিছোঁ। সেই সকলোখিনি আমি কৰিছোঁ যিহেতুকো আমি শ্ৰী শ্ৰী ঢোৰাহাট পেলগুৰি সত্ৰত মহাপুৰুষ মাধৱদেৱ আৰু শংকৰদেৱৰ মহামিলন, আৰু এই মিলনৰ স্থলীৰ পৰাই আমি গুৰুবন্তী আনি আমি ধেমাজিত এইখন মহাপুৰুষীয় সত্ৰ প্ৰতিষ্ঠা কৰি প্ৰতিষ্ঠাৰ কালৰ পৰাই মাধৱদেৱৰ জন্ম জয়ন্তী আমি জিলাভিত্তিত আমি ইয়াত কৰি আছোঁ। আৰু সেয়েহে আজিলৈকে আমি এই ৰাইজক বিভিন্ন জনগোষ্ঠীক জাতি বৰ্ণ নিৰ্বিশেষে আমি সকলোৱে একেলগে বহি কীৰ্তন ঘৰত আমি নাম কীৰ্তন কৰিছোঁ। আমাৰ ইয়াত কোনো জাত পাতৰ ভেদ নাই, আমি সকলোৱে একত্ৰিত হৈ পেলাই আমি নাম কীৰ্তন কৰোঁ আহক বুলি মই এটা বাণী মানে প্ৰচাৰ কৰিছোঁ। আৰু সেই গুৰুজনৰো সেই আৰ্হি আছিলে, আৰু গুৰুজনৰ নীতি আদৰ্শ ৰক্ষা কৰি আমি কৰ্ম কৰিছোঁ। যিহেতুকো ধেমাজি জিলাখন আপোনালোক সকলে জানে বিভিন্ন জনগোষ্ঠী এখন জিলা, আমি কেনেকৈ ধেমাজি জিলাখনক ধৰ্মক্ষেত্ৰত আগুৱাই নিওঁ আমাৰ বেলগুৰি সত্ৰই সেই প্ৰচেষ্টা অব্যাহত ৰাখিছে। আৰু আমি এইখিনিৰ মাজত বিভিন্ন জনগোষ্ঠীৰ মাজত সোমাই গৈছোঁ, আমি সকলোৱে মিলি এখন শুদ্ধ সমাজ গুৰুজনৰ নীতি আদৰ্শৰে কৰোঁ বুলি আমি পৰিকল্পনা কৰিছোঁ। আৰু সেইমতে আমি সকলোকে আমাৰ সত্ৰলৈ আমি মাতি আনি আমাৰ ওচৰত বহুৱাই মূৰত হাত ফুৱাই আৰু নিৰ্মালী প্ৰদান কৰি আশীৰ্বাদ আমি সকলোকে জনাওঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।